ভাবি একটা কবিতা কইনি। শস্য শ্যামলা ভাৰতবৰ্ষ আমাৰ গৰ্ব আমাৰ সৰ্ব অহন আমাৰ নিজৰ ঠাই ইয়াৰ তুলনা পাবলৈ নাই। জাতীয় ধৰ্ম বিভেদ এৰি দেহৰ কৰ্ম আদায় কৰি ৰক্ষা কৰিম ৰক্ষামান দেহৰ কৰ্ম দেহই ধ্যান। তগৰ ফুলৰ বাগানত তৰা চিকমিক আকাশত তাম্বল ৰুবা বাৰিষা কালত তেও লগাবা চৈত বহাগত উমৰা এবিধ উপকাৰী ফল অমিতা জোপাৰ মিকাবাৰ তল অলপ কটা অধিকা বকটাৰী কাঠৰ কম দাম। আম পকিলে জানিবা জহ আঁঠুৱা তৰি খেদিবা মহ জাও কাটাৰী কামৰ সঁজুলি বাঁহৰ গজালি লুৰে বঢ়িবা কটাৰী কোদাল সোণ পৰিলে জিলিকি বাল ঔষধ খাই গুচাবা কাহ ঔ গছত মৰবা ৰৌ মাছ আলুগুটি বোৰ হাতত বেজ জুতি। শস্য শ্যামলা ভাৰতবৰ্ষ আমাৰ গৰ্ব আমাৰ সৰ্ব অহন আমাৰ নিজৰ ঠাই ইয়াৰ তুলনা পাবলৈ নাই। জাতীয় ধৰ্ম বিভেদ এৰি দেহৰ কৰ্ম আদায় কৰি ৰক্ষা কৰিম ৰক্ষামান দেহৰ কৰ্ম দেহই ধ্যান। তগৰ ফুলৰ বাগানত তৰা চিকমিক আকাশত তাম্বল ৰুবা বাৰিষা কালত তেও লগাবা চৈত বহাগত উমৰা এবিধ উপকাৰী ফল অমিতা জোপাৰ মিকাবাৰ তল অলপ কটা অধিকা বকটাৰী কাঠৰ কম দাম। আম পকিলে জানিবা জহ আঁঠুৱা তৰি খেদিবা মহ জাও কাটাৰী কামৰ সঁজুলি বাঁহৰ গজালি লুৰে বঢ়িবা কটাৰী কোদাল সোণ পৰিলে জিলিকি বাল ঔষধ খাই গুচাবা কাহ ঔ গছত মৰবা ৰৌ মাছ আলুগুটি বোৰ হাতত বেজ জুতি।